Hi friend, আজি মই বনাব লৈছো তিয়হৰ সবজি তিয়হ এটা আছিল মোৰ লগত এটো তিয়হটো আসলে পকি গল যেহেতু পকি গলে খাবলে অকমান ভাল নালাগে অকমান টেঙা ভাব হয় গতিকে আজি ভাবিলো তিয়হৰ সবজিকে বনাও আৰু আজি মই বনাম তিয়হৰ লগত মাছ মাছ অকমান আনা আছিল গতিকে মাছৰ লগত মই তিয়হৰ জোল বনাম আজি আৰু যেহেতু পেলাই দিয়াত কৈ অকণমান চব্জি বনালে আমি ভালকৈ এসাঁজ খাব পাৰিম নহয় জানো গতিকে তিয়হৰ চব্জি বনাম আৰু ইয়াৰ লগত লাগিব নহৰু লৈছোঁ আদা অকণমান লৈছোঁ আৰু এটা পিঁয়াজ দুটা কেঁচা জলকীয়া মই লৈছোঁ আৰু বিশেষ একো দৰকাৰ নাই ইয়াত যদি আপোনালোকে দিব বিচাৰে মছলা কিবাকিবি ব্যৱহাৰ কৰিব পাৰে কিন্তু মই একদম চিম্পুলকৈ বনাম চাই থাকক তেন্তে আপোনালোকে কাৰ কাৰ হয় বাৰু এনেকুৱা তিয়হ আনি পকি যায় কিন্তু পেলাই দিয়া হয় কিন্তু এনেদৰে যদি এখন চব্জি বনাই খায় আপোনালোকে চব্জিখনো বনি গ'ল আৰু তিয়হটো পেলাই দিয়া নহ'ল নহয় জানো এনেদৰে এবাৰ বনাই খাই চাব আৰু যিসকলে বনাই খায় তেওঁলোকেতো নিশ্চয় জানেই আৰু যিসকলে আজিলৈকে বনাই খোৱা নাই তেওঁলোকে এবাৰ বনাই খাই চাব পাৰে যিহেতু নষ্ট হৈ যোৱাতকৈ কিবা এটা বস্তু আমি পইচা দি আনো নহয় জানো গতিকে এনে পেলাই দিয়াতকৈ আমি যদি এনেদৰে এখন চব্জি বনাই খাওঁ পইচাটোও বাচি গ'ল আৰু চব্জিখনো সোৱাদ লগা হ'ল নহয় জানো অকণমান বেয়াও হৈছিল তিয়হটো তিয়হটো মই সৰু সৰু টুকুৰাকৈ কাটি ল'ম আপোনালোকে বাৰু এনেদৰে তিয়হ পকি গ'লে পেলাই দিয়ে নেকি বাৰু আজিৰ পৰা আৰু পেলাই নিদিব এনেদৰে চব্জি বনাই খাব খুবেই ভাল লাগে মাছ নহ'লেও আপোনালোকে সাধাৰণভাৱে এনেদৰে বনাই খাব পাৰে মাছ নোহোৱাকৈও কিন্তু মাছ হ'লে অকণমান বেছিকৈ ভাল লাগে আৰু ট্ৰাই কৰি চাব আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই এবাৰ বনাই খাব মই মাজে সময়ে খাওঁ এনেদৰে ভাবিলোঁ আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ গতিকে দেখুৱালোঁ আপোনালোককো আৰু যিসকলৰ ভাল লাগে তেওঁলোকে এবাৰ ট্ৰাই কৰি চাব পাৰে মই তিয়হটো এনেদৰে মিহি মিহিকৈ কাটি ল'ম আৰু যিসকলে খাইছে এনেদৰে এবাৰ প্লিজ কমেণ্ট কৰিবচোন আপোনালোকৰ কমেণ্ট পালে আচলতে ময়ো উৎসাহিত হওঁ ভাল লাগে ভিডিঅ' বনাবলৈ আৰু এতিয়া পিঁয়াজটো মই কাটি লওঁ বা বহলিয়াই লওঁ লগতে নহৰু কেইফুটামানো মই বাকলি গুচাই লওঁ মই যিখিনি আদা নহৰু লৈছিলোঁ সেইখিনি মই এতিয়া এই খুন্দনাটোতে খুন্দি ল'ম আদা নহৰুখিনি খুন্দি হৈ গ'ল বেছি মিহি নকৰিলেও হ'ব অকণমান এনেদৰে থ'লেও একো নাই
আসলতে মই খুন্দনাটো সৰু হ'ল অকণমান ডাঙৰ হ'ব লাগিছিলে খুন্দিবলৈ অকণমান অসুবিধা হয় তথাপিও কাম চলি যায় আৰু এতিয়া মই এটা কেৰাহী বহাই দিম কেৰাহীটো বহাই দিলোঁ কেৰাহীটো গৰম হোৱাত মই ইয়াতে মিঠাতেল দি দিলোঁ তেল গৰম হোৱাত ইয়াতে মই কেইটামান গোটা জিৰা দিছোঁ আৰু জিৰাকেইটা ফুটি অহাৰ পাছত এতিয়া মই দিম এইখিনি পিঁয়াজ যিটো মই পিঁয়াজ লৈছিলোঁ কাটি সেইটো পিঁয়াজখিনি ৰঙচুৱা হোৱাত ইয়াতে মই যিখিনি আদা নহৰু মই খুন্দি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম আৰু লগতে দুটা কেঁচা জলকীয়া দিলোঁ আৰু এতিয়া যিখিনি তিয়ঁহ মই কাটি ৰাখিছিলোঁ সেইখিনি এতিয়া ইয়াতে দি দিম অকণমান হালধি আৰু সোৱাদ অনুসৰি নিমখ অকণমান সময়ৰ কাৰণে ঢাকনখন বন্ধ কৰি দিম ভালকৈ সিজিবলৈ দিম তিয়ঁহখিনি এইখিনি সময়তে আকৌ অকণমান ঢাকনখন দাঙি চাম ভালকৈ সিজিছে নে নাই তিয়ঁহৰ যিখিনি পানী সেইখিনি শুকাই যাব লাগিব তাৰপিছত অকণমান পানী দিম তিয়ঁহৰ পৰা বহুত পানী ওলায় গতিকে সেইখিনি শুকাই যোৱালৈকে অকণমান ভাজিব লাগিব চব্জিখিনি হৈ গৈছে মই এতিয়া ইয়াতে অকণমান পানী দিম পানী ব্যৱহাৰ কৰিম মই এগিলাচ পানী ব্যৱহাৰ কৰিছোঁ চব্জিখিনি যেতিয়া উতল আহিব তেতিয়া মই যিকেইডোখৰ মাছ ভাজি ৰখা হৈছিল সেই মাছকেইডোখৰ মই এই চব্জিখিনিতে দি দিম চাই থাকক ভিডিঅ'টো আপোনালোকে
সবজিখিনি উতল আহিছে এখিনি সময়তে মই যে কেপিস মাছ ভাজি রাখিছিলো সেই মাছ কেপিস মই ইয়াতে দি দিম মাছৰ মোৱাও আছে ইয়াতে মাছ কালি আসলে খাই মাছ শেষে হল আর যে কেপিস আছিল তারে বনাইছো মই দিওঁ আৰু মাছৰ জোল ৰেডি হৈ গ'ল মোৰ আৰু আপোনালোকে যদি বনাই খোৱা নাই এনেদৰে এবাৰ বনাই খাব আৰু মোৰ আচলতে এনেদৰে তিয়ঁহ পকি গ'লে মই এনেদৰে বনাই খাওঁ মাজে সময় আৰু কেতিয়াবা চব্জিও নাইকিয়া হৈ যায় ঘৰত আৰু তেতিয়াও মই বনাই খাওঁ পকা বুলি নহয় কেঁচা তিয়ঁহো আপোনালোকে বনাই খাব পাৰে এনেদৰে আৰু যিহেতু পকি গ'লে আমি পেলাই দিওঁ গতিকে পেলাই দিয়াত থাকি চব্জিখন বনাই খালে অকণমান ভাল লাগে যিহেতু পইচা দি কিনি আনো আমি পেলাইনো কিয় দিওঁ নহয় জানো আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো তেন্তে প্লিজ লাইক শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ঠিক আছে তেন্তে ভিডিঅ'টো আজি ইমানতে সামৰোঁ বাই